সমাগত লোকসভা নিৰ্বাচন আৰু লোকসভা নিৰ্বাচনৰ পূৰ্বে প্ৰাকখনত তুংগত উঠিছে প্ৰস্তুতি ভাৰতীয় জনতা পাৰ্টীয়ে ইতিমধ্যে প্ৰস্তুতি আৰম্ভ কৰিছে আৰু এনে সময়তে ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যালয়ত প্ৰত্যেক দিনে যোগদান কাৰ্যসূচী ৰাখিছিলে আৰু এইবাৰ যদিহে চোৱা যায় গুৱাহাটী মহানগৰীৰ বিয়াল্লিছ নম্বৰ পাৰিষদ আছিলে আপৰ দখলত আৰু যাৰ পাৰিষদৰ নেতৃত্বত আছিলে মাছুমা বেগম মাছুমা বেগমৰ স্বামীয়ে আজি ভাৰতীয় যি বিজেপিৰ কাৰ্যালয়ত আহি উপস্থিত হৈছে আৰু সতীৰ্থে দেখুৱাব যে শতাধিক লোক লৈ আহি তেওঁ উপস্থিত হৈছিলে আৰু তেখেতক উষ্ম আদৰণি জনোৱা হৈছিলে আৰু তেখেতে আজি কিছু সময় পিছতে সভাপতি ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ উপস্থিতিত তেখেতে যোগদান কৰিব বুলি জানিব পৰা গৈছে আৰু বাহিৰত তেখেতক উষ্ম আদৰণি জনোৱা হৈছে সেই দৃশ্য ইতিমধ্যে বন্দী হৈছে আৰু সমান্তৰালভাৱে উল্লেখ কৰিব লাগিব এইগৰাকীয়ে কিন্তু আপ অসমৰ লগত যথেষ্টভাৱে সক্ৰিয় হৈ আছিলে বিশেষকৈ যেতিয়া গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচন আছিলে তেতিয়া যথেষ্ট তৎপৰ হৈছিলে বিয়াল্লিছ নং যি পাৰিষদ আছে সেই পাৰিষদৰ তেখেতে সেই অঞ্চলটোৰ সম্পাদকৰ দায়িত্বত আছিলে তেখেতে কিয় আপৰ প্ৰতি মোহ ভংগ হ'লেই গোটেই কথাখিনি জানিব তেখেতৰ পৰাই চেষ্টা কৰিম কিয় আপুনি আজি বিজেপিত যোগদান কৰিব লগা অঁ নমস্কাৰ মেইনলি কথাটো হ'ল কি আপোনাৰ আমাৰ যিটো সেই দলটো সেই দলটোৰ মানে ষ্টাৰ্টিঙৰ পৰা মানে আপোনাৰ কি কয় গছৰ পুলি এটা ৰোৱাৰ পৰাই যেনেকৈ পানী দিয়ে সেনেকৈ আমি কষ্ট কৰিছোঁ আপোনালোকেও দেখিছে বুজিছে হা কিন্তু কষ্ট কৰি সেই দলটোৰ পৰাই মানে যিখিনি মৰম আদৰ পাব লাগিছিল আদৰ নাপালোঁ আমি আমি বিষাক্ত মানে অভিজ্ঞতাহে পালোঁ মানে কেনেকুৱা ধৰণৰ মানে সেই দলটোৰ মানে কোনো এটা মানে হেৰি ধৰণৰ নাই মানে বুজিছে তো আজি মই মই বুলি নহয় আপোনাৰ আমাৰ তাৰে বহুতখিনি আপৰ মোটামুটি আপোনাৰ ফৰ্টি টু ৱৰ্ড গোটেই মানুহখিনি আপোনালোকে নিজে দেখা পাইছে গোটেই মানুহখিনি আছে বহিছে মোক সমৰ্থন কৰিছে বুজিছা আৰু তেখেতসকলৰ কাৰণেও আগতেও মই যুঁজিছিলোঁ আৰু আজিৰ ডেটতো মই আছোঁ তেখেতসকলৰ লগত আছোঁ বুজিছোঁ তেখেতসকলৰ লগত আছোঁ আৰু প্লাছ আমাৰ এই আপৰ যিখিনি আমাৰ কমিটি মেম্বাৰ আছে বা আমাৰ সদস্য আছে বা আমাৰ আমাৰ প্ৰেছিডেণ্ট ছেক্ৰেটেৰী আমাৰ এই জয়ন্ত দাস জয়ন্ত দাস জয়ন্ত শইকীয়া তেখেতসকলেও আমি আলোচনা কৰি কিনে আমি মানে বিজেপিৰ যিহেতু আমি দেখা পালোঁ আপোনাৰ মানে বহুতখিনি আপোনাৰ উন্নত ডেভলপমেণ্টত কাম চলি আছে আৰু আমাৰ লগত থকা মানুহখিনিকো আমি যাতে এটা সহায় কৰিব পাৰোঁ সক্ষম কৰিব পাৰোঁ বুজিছে সেইবাবে নহয় পাৰিষতো মানে কেনেকুৱা পাৰিষত কাউঞ্চিলৰ আগত মাছ মা বেগমক কোনোবাই চিনি পাইছিল নেকি কোনোটো চিনি পোৱা নাছিল মই পলিটিক্সত আছিলোঁ বুজিছে মই আপৰ লগত জড়িত আছিলোঁ সেইকাৰণে গৈছোঁ গছডাল ৰোৱাৰ পৰা ষ্টাৰ্টিঙৰ পৰা আছিলোঁ ইমান ষ্টাৰ্টিঙো নহয় মানে মাজমজিয়াৰ পৰা এশমান ঘৰতে মানে দুটা পৰিয়াল আৰু নিচিনা হৈছে নেকি যে এজনে কৰে আপ আৰু আনজনে কৰে বিজেপি চাওক তাইৰ গণতান্ত্ৰিক অধিকাৰ আছে বুজিছে মোৰো গণতান্ত্ৰিক অধিকাৰ আছে আজি গণতান্ত্ৰিক অধিকাৰ আছে কেনে তাই মোক ৰখা নাই বা তাই মোক বাধা দিয়া নাই বুজিছে যদি তাই গণতান্ত্ৰিক অধিকাৰ তাইও কৰি জীয়াব পাৰে ময়ো মই ময়ো কৰিব পাৰোঁ আপোনাৰ বুজিছে সেইটো কাৰণে মই সেইটো কৰা নাই কওক নাই মই আছিলো ফৰ্টি টু ৱাৰ্ডৰ যুটীয়া সম্পাদকৰ দায়িত্বত আছিলো তাৰমানে ৱাৰ্ড কমেডী আমাৰ আপৰ ৱাৰ্ড কমেডীৰ যুটীয়া সম্পাদকৰ দায়িত্বত আছিলো এনেদৰে সতীৰ্থই দেখুৱাব প্ৰায় তিনি শতাধিক লোক লৈ আহিছে আৰু এনেদৰে তেখেতসকলে এতিয়া বহি আছে কিছু সময় পিছতে ইয়াতে ৰাজ্যিক সভাপতি আহি উপস্থিত হ'ব আৰু উপস্থিত হোৱাৰ পিছত এনেদৰে তেখেতসকলে যোগদান কাৰ্যসূচী কৰিব আৰু ইতিমধ্যে উল্লেখ কৰিছে যিহেতু গণতান্ত্ৰিক প্ৰক্ৰিয়া যদিহে মোৰ পত্নীয়ে বেলেগ এটা দলত থাকে মই বেলেগ দলত থাকিম তেনেধৰণৰ কথা মতে উল্লেখ কৰিছে যিহেতু সকলোৰে গণান্ত্ৰিক মৰ্যাদা আছে যিহেতু এখন গণতান্ত্ৰিক দেশ সেয়েহে তেখেতৰ গণতন্ত্ৰৰ ফালৰ পৰা এতিয়া একেটা পৰিয়ালৰে দুজন লোকৰ যে যি চোৱা যায় এগৰাকীয়ে এতিয়া ভাৰতীয় জনতা পাৰ্টীৰ আজিৰ পৰা সদস্য হৈছে আৰু আনগৰাকী কিন্তু আম আদমী পাৰ্টীৰ পাৰিষদ হিচাপে থকা পৰিলক্ষিত হৈছে আৰু এতিয়া সমাগত লোকসভা নিৰ্বাচনৰ পূৰ্বে এনেদৰে সকলো শাসকেই হওক বা বিৰোধী দলে তেখেতসকলৰ প্ৰস্তুতি তুংগত ৰাখিছে যদিও কিন্তু শাসক দলৰ ক্ষেত্ৰত কিন্তু এয়া এটা প্লাছ পইণ্ট হ'ব তেখেতসকলৰ বাবে কাৰণ এগৰাকী আপুৰ পাৰিষদ আছিলে গুৱাহাটী মহানগৰীত সেইগৰাকী পাৰিষদৰ স্বামীগৰাকী এতিয়া যিগৰাকীৰ নাম কোৱা হৈছে বাবুল চহৰীয়া তেখেতে আজিৰে পৰা ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰা পৰিলক্ষিত হ'ল